হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া আছোঁ মই গান্ধী ভৱনত আকৌ আহিছে ট্ৰেড ফেয়াৰ, মানে কি বিহুৰ কাৰণে আহিছে। তো আজিৰ পৰা আৰম্ভ হৈছে, বলক আপোনালোককো দেখাওঁ আৰম্ভণিৰ পৰা। এইখন হৈছে গেটখন, মেইন গেটখন, বাণিজ্য মেলাৰ মেইন গেটখন। আৰু বলক এতিয়া ভিতৰলৈ যাওঁ, কিমান দোকানো আহিছে, কি বস্তুনো ওলাইছে, সকলোখিনি আপোনালোকক দেখাম। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু জনাবলৈ নাপাহৰিব যে আজি ভিডিঅ'টো আপোনালোকৰ কেনে লাগিল। বলক এতিয়া ভিতৰলৈ যাওঁ। ইপিনে ইয়াৰ কাপোৰৰ দোকান আহিছে, আৰু এইবোৰ দেখিছেনে, এইবোৰ ঘৰবোৰ খালী আছে মানে, আৰু দোকান আহিবলৈ বাকী আছে মানে, এতিয়ালৈকে কমপ্লিট হোৱা নাই, লাহে লাহে হ'ব, যিহেতু আজিহে আৰম্ভ হৈছে। গতিকে আৰু মণিপুৰী গ'ল্ড আহিছে এখন দোকান, এইখন আচাৰৰ দোকান। তাৰপিছত এইপিনে কাপোৰৰ দোকান আছে, আৰু মণিপুৰী গ'ল্ডৰ দেখাখন, এইখন মণিপুৰী গ'ল্ডৰ দোকান, তো দেখাই দিছোঁ মণিপুৰী গ'ল্ডৰ দোকান। মেলাখন আগৰ দৰে হৈছে, কিন্তু কথাটো হ'ল বহুত দোকান আহিবলৈ বাকী আছে। তো চাওঁ, আচলতে মই ভাগিন ভতিজাৰ কাৰণে কাপোৰ কিনিম বুলি আহিছিলোঁ, কিন্তু এতিয়াতো বহুত দোকান অহাই নাই, আৰু যিখন দোকান আছে তাত পাওঁ নে নাপাওঁ চাওঁ, আৰু যদিহে নাপাওঁ তেতিয়াহ'লে আকৌ বেলেগ এঠাইলৈ যাম। ভিডিঅ'টো শেষলৈ চাব, ক'ত যাওঁ দেখাই থাকিম। এতিয়া মোৰ বাণিজ্য মেলা যোৱা হৈ গ'ল, কাৰণ চাৰিওপিনে ঘূৰি পকি চালোঁ, মই যি বিচাৰি আহিছোঁ পাওঁ নেকি, কিন্তু নাই। দুখনমানহে কাপোৰৰ দোকান আহিছে, বাকীবোৰ অহা নাই, আহিব চাগে পিছলৈ, কিন্তু এতিয়া অহা নাই। গতিকে বলক বেলেগ এঠাইলৈ যাওঁ আকৌ। তো আজি হৈছে দেওবাৰ, যিহেতু মই টাইম পাইছোঁ, গতিকে বাণিজ্য মেলা অহা বুলি চাবলৈ আহিলোঁ। যদিহে আপোনালোকে বাণিজ্য মেলা আহিছে বুলি গম পোৱা নাই, যদি কিবা বস্তু প্ৰয়োজন আছে আহিব পাৰিব। আজি দেওবাৰ, আজিৰ পৰা আৰম্ভ হৈছে আৰু বিহুলৈকে চলিয়ে থাকিব, গতিকে আপোনালোক আৰামছে আহিব পাৰিব। তো এইপিনে এয়া মই আলহী বাণিজ্য মেলাৰ পৰা আহি পালোহি ফেশ্বন চিটি। তো এতিয়া ফেশ্বন চিটিত সোমাওঁ, কাৰণ বাণিজ্য মেলাততো একো কাপোৰ বিচাৰি নাপালোঁ মানে দোকানে যিহেতু অহা নাই, গতিকে মই আহিলোঁ ফেশ্বন চিটি। তো মৰিগাঁও টাউনৰ মাজতে থকা ফেশ্বন চিটিলৈ আহিলোঁ। আৰু শ্বপিং মলবোৰত এটাই প্ৰব্লেম হয়, যদি মানে কি কাপোৰবোৰ গাত নাটে, ডাঙৰ হয় সৰু হয়, তেতিয়াহ'লে এক্সেঞ্জটো নহয়, সেইটো এটা ডাঙৰ প্ৰব্লেম। চাইজবোৰ বাৰু লিখা থাকে, হ'লেও কেতিয়াবা চাইজৰ লগত মানে কি আমি দোকানৰ পৰা যোনটো কাপোৰ কিনো, শ্বপিং মলৰ কাপোৰ লগত সেই চাইজটো অলপ হ'লেও বেলেগ থাকে, মানে নিমিলে। সেই হিচাপত মানুহ নাহাকৈ, তেতিয়াহ'লে চাইজটো যদি ইফাল সিফাল হয়, তেতিয়াহ'লে তেওঁলোকেতো এক্সেঞ্জ নকৰে। সেইটো পিনৰ পৰা চাবলৈ গ'লে একচুৱেলি দোকানৰ পৰা কিনাই ভাল, কাৰণ দোকানৰ পৰা কিনিলে ডাঙৰ সৰু হ'লে এক্সেঞ্জো হ'ব। আৰু চাই লওঁ ইয়াতে পচন্দ হয় নে নহয়, ছোৱালী আৰু ল'ৰাৰ কাৰণে কাপোৰ কিনিব লাগে। হালধীয়া ফ্ৰকটো চাওকচোন, বৰ ধুনীয়া লাগিছে, পিয়ৰ কটনৰ হয়। এটা নহয় বহুতটা আছে বাৰু, 9, 10, 11, 12 বছৰলৈকে ছোৱালী পাব, কিন্তু ৰেটটো বহুত বেছি, 499, মানে 500 টকা, বহুত বেছি।
এতিয়া মই যি কাপোৰ বিচাৰিছিলোঁ একেবাৰে নিমিলে চাইজত গতিকে বাই বাই যাওঁ নেক্সট ভিডিঅ'ত লগ পাম আজি ভিডিঅ'টো কেনে পালে জনাব মোৰ কিন্তু শ্বপিং কৰা নহ'ল একেবাৰে পিছে মই দোকানৰ পৰাই কিনিব লাগিব যিহেতু ইয়াতে নাপালোঁ চাইজৰ সেইকাৰণে তো নেক্সট ভিডিঅ'ত লগ পাম বাই বাই যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই ফেশ্বন চিটি